নমস্কাৰ বন্ধুসকল, স্বাগত জনাইছোঁ আসাম জব নিউজলৈ। চ' ফ্ৰেণ্ডসকল, খুবেই ভাল খবৰ যে ডিৰেক্টৰেট অফ এলিমেণ্টেৰী এডুকেশ্যনৰ এক্সাম ডেট ঘোষণা কৰিলে আৰু এডমিট কাৰ্ড ডাউনলোড কৰাৰ ডেটো ঘোষণা কৰিছে। চ' আমি দেৰি নকৰি আমি ভিডিঅ'টো আৰম্ভ কৰিছোঁ আৰু বহুতেই ৰখি আমনি পাইছে যে কেতিয়া ধৰণে কেতিয়াকৈ হ'ব এক্সাম। চ' ঠিক আছে, আমি পোনে পোনে আপোনালোকৰ অফিচিয়েল ন'টিফিকেশ্যন দেখাইছোঁ যে ডেট আৰু এডমিট কাৰ্ডৰ ডেট। এইখন চাওক, এইখন হৈছে অফিচিয়েল ন'টিফিকেশ্যন, অফিচিয়েল ন'টিচ যিহেতু ডিৰেক্টৰেট অফ এলিমেণ্টেৰী এডুকেশ্যনে দিছে। ঠিক আছে, গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ যিখিনি ষ্টাফ আছিলে সকলোৰে কাৰণে ৰিটাৰ্ণ এক্সামিনেশ্যনৰ ডেট এণ্ড টাইম আৰু এডমিট ডাউনলোড কৰাৰ ডেটসমূহ সকলো দি দিছে ভালদৰে। আপোনালোকে যদি চাব বিচাৰে আমাৰ ৱেবছাইটত আহিব, ডেছক্ৰিপশ্যনত দিয়া থাকিব, তাতে আপুনি সকলোখিনি চাব পাৰিব। চ' তথাপিও এবাৰ কৰি দিছোঁ কি বুলি কৈছে। প্ৰথম যিটো আছিলে গ্ৰেড ফ'ৰ পোষ্ট ড্ৰাইভাৰ এইচ কিউ, তাৰ কাৰণে এক্সামিনেশ্যন ডেট দিছে 7 ছেপ্টেম্বৰ 2019 আৰু টাইমটো দিছে 2টা বজাৰ পৰা পিছবেলা আৰু 3টা বজালৈকে হ'ব, এঘণ্টা হ'ব। তাৰপিছতে জুনিয়ৰ এছিষ্টেণ্ট এইচ কিউ দিছে 8 তাৰিখে হ'ব তেওঁলোকৰ এক্সামিনেশ্যন 8 ছেপ্টেম্বৰত, ৰাতিপুৱা হ'ব 10টা বজাৰ পৰা 12টা বজালৈ ভিতৰত। জুনিয়ৰ এছিষ্টেণ্ট এফ এল ইৰ কাৰণে হ'ব 8 তাৰিখে, তেওঁলোকৰ হ'ব কি বুলি কয় পিছবেলা 2টা বজাৰ পৰা 4টা বজাৰ ভিতৰত। কম্পিউটাৰ এফ এল ইৰ কাৰণে হ'ব 14 তাৰিখে, 14 ছেপ্টেম্বৰত হ'ব আৰু 2টা বজাৰ পৰা 4টা বজাৰ ভিতৰত হ'ব। আৰু ষ্টেটিষ্টিকেল এছিষ্টেণ্টৰ কাৰণে হ'ব 15 তাৰিখে 10টা বজাৰ পৰা 12টা বজাৰ ভিতৰত ৰাতিপুৱা। আৰু গ্ৰেড থ্ৰী যিখিনি পোষ্ট আছিলে পিয়ন, নাইট চকীদাৰ, এইচ কিউ এণ্ড এফ এল সকলোৰে কাৰণে 15 তাৰিখে এক্সাম হ'ব 2টা বজাৰ পৰা 3টা বজাৰ ভিতৰত পিছবেলা হ'ব। ঠিক আছে, এইখিনি ডেট আপোনালোকে ঘোষণা কৰিলে আপোনালোকে চাই ল'ব ভালদৰে কাৰ কি কাৰ কেতিয়া পৰিছে ডেট। আৰু ঠিক আছে, ইয়াৰ লগতে এডমিট কাৰ্ড ডাউনলোডিঙৰ ডেট দিছে, ডেটটো সকলোৰে কাৰণে বেলেগ বেলেগ। ড্ৰাইভাৰ, জুনিয়ৰ এছিষ্টেণ্ট আৰু জুনিয়ৰ এছিষ্টেণ্ট এফ এল ই দুইটা কাৰণ, এই তিনিটাৰ কাৰণে একেই ডেট, কালিলৈ পৰা ডাউনলোড কৰিব পৰা হ'ব 11টা বজাৰ পৰা নিশা। আৰু যিখিনিক আছিলে কম্পিউটাৰ এফ এল ই, ষ্টেটিষ্টিকেল এফ এল ই, গ্ৰেড ফ'ৰ, পিয়ন, নাইট চকীদাৰ সকলোখিনিৰ কাৰণে 8 ছেপ্টেম্বৰত তেওঁলোকৰ ডাউনলোড হ'ব নিশা 11টা বজাৰ পৰা, তেওঁলোকে ডাউনলোড কৰিব পাৰিব। ঠিক আছে, এইখন হৈছে আমাৰ অফিচিয়েল নটিফিকেশ্যন, আপোনালোকে দেখালোঁ কেনেধৰণে কোন কোন কাৰ কেতিয়া এক্সাম আছে। তাৰপিছত আপোনালোকে যদি চাব বিচাৰে মেইন আপোনালোকৰ যিখিনি এডভাৰটাইজমেণ্ট আছিলে গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ সকলোখিনিৰ কাৰণে, যে আমি দেখাব চেষ্টা কৰিম। এইখন হৈছিলে গ্ৰেড থ্ৰীৰ কাৰণে যিখন মানে অফিচিয়েল এডভাৰটাইজমেণ্টখন, যিখন আপোনালোকে সকলোৱে জানে। আৰু পোষ্টবিলাক হৈছে জুনিয়ৰ এছিষ্টেণ্ট এফ এল ই, ষ্টেটিষ্টিকেল এছিষ্টেণ্ট, কম্পিউটাৰ, এই সকলোখিনিৰ কাৰণে আপোনালোকে সকলোৱে চাই লৈছিলে আগতে। পে স্কেল কিমান আছে, কিমান ছিট আছে বা কিমান পোষ্ট আছে সকলোখিনি আপোনালোকে চাই লৈছিলে। আকৌ চাব পাৰে যদি বিচাৰে, আমাৰ ডিছক্ৰিপশ্যনত ৱেবছাইটৰ লিংক দি দিম, তাতে গৈ আপোনালোকে চাব পাৰিব। তাৰপিছতে এইখন হৈছিলে গ্ৰেড ফ'ৰৰ কাৰণে, গ্ৰেড ফ'ৰৰ যিখিনি এডভাৰটাইজমেণ্ট আছিলে, যিখিনি পোষ্ট আছিলে যেনেকৈ ধৰণে পিয়ন, এফ এল ই বা নাইট চকীদাৰ সকলোখিনিৰ কাৰণে আপোনালোকে চাই ল'ব ভালদৰে, যদি চাইছে ঠিকে আছে।